Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 or chapter number 4 আমি পঢ়ি আছো simple equations। তো আজি আমি আৰম্ভ কৰিম lesson number 3 more equations। তো আমি already one step equationৰ কথা পাতিলো। এতিয়া আমি আৰু আমাৰ আইডিয়াবোৰ অলপ আগবঢ়াই লৈ গুছি যাম। আজিৰ টপিকটোৰ নাম হৈছে transposing a number in equation। বহুত শুনাত ডিফিকাল্ট লাগি আছে বাট এক্সট্ৰিমলি ইজি সেইটো হয় ইজি কনচেপ্ট এটা হয় তো এইটো বস্তুটো কি হয় ট্ৰান্সপ'জিং মানে কিনো হয় এইটো আমি আজি ভালদৰে বুজিবলৈ চেষ্টা কৰিম চ' লেট আছ বিগিন Let us say we want to solve an equation of this kind. 4y minus 3 is equal to 9. Now to solve this equation, what usually is a strategy is to collect all the variables on one of the sides and collect all the constants on the other side. আমি আৰম্ভ কৰিম এটা ইকুৱেশ্যনেৰে আমাক দিছে এটা ইকুৱেশ্যন 4y minus 3 equals to 9 আৰু এই ইকুৱেশ্যনটো ছল্ভ কৰিব লাগে ছল্ভ কৰাৰ মিনিংটো এইটোৱে হয় তাৰমানে এই যোনটো আননোন ভেৰিয়েবল y আছে ইয়াৰ ভেলুটো উলিয়াব লাগে তো আমাৰ ষ্ট্ৰেটেজিটো কি থাকিব এনেকৈ যেতিয়া ইকুৱেশ্যন দিয়া থাকিব আমাৰ ষ্ট্ৰেটেজিটো হৈছে আমি ইয়াতে যেনেকৈ লিখি দিছে কালেক্ট ভেৰিয়েবল মানে মিনিংটো হৈছে আইচলেট কৰিব লাগিব ইন আদাৰ ৱে আমি ইয়াতে আইচলেট কৰিব লাগিব এই ভেৰিয়েবল yটোক আৰু সেইটো ক'ত আইচলেট হ'ব অন জেনেৰেলি আমি লেফ্ট হেণ্ড ছাইডত কৰোঁ তেতিয়া বস্তুটো বুজিবলৈ ইজি হয় আৰু ইফালে কি থাকিব ইফালে গোটেই কনষ্টেণ্টছবোৰ থাকিব যিমান কনষ্টেণ্টছ আছে সেই কনষ্টেণ্টছবোৰক আমি ট্ৰাই কৰিম ৰাইট হেণ্ড ছাইডলৈ লৈ আহিবলৈ কাৰণে And then put an equal sign in between. Then it just allows us to solve the equation easily. So for this equation, usually what we will do is we will add 3 on both the sides. So it will look like this. 4y minus 3. So now we are adding 3. So plus 3. And we will put equal sign then. And then we will have 9 and plus 3 again. So since we have added 3 on both the sides, we will have the equal sign again. তো এতিয়া আমি ফাৰ্ষ্ট ষ্টেপ কি ষ্টেপ নম্বৰ 1 এতিয়া আমি আইচলেট কৰিব লাগিব y কিন্তু পটককৈ আমি y নকৰোঁ আমি ইয়াতে y লগত কিন্তু 4 এটাও লাগি আছে সেইটো সেইকাৰণে আমি ইয়াতে কেয়াৰফুলি কৰিব লাগিব তো আমি প্ৰথমতে চাব লাগিব y লগত যদি একো লাগি থকা নাই তো ভাল কথা যদি লাগি আছে তেনেহ'লে প্ৰথমতে এইটোক আমি টাচ নকৰোঁ এতিয়া এই 4y লগত আৰু কি আছে এক্সট্ৰা -3 হৈ আছে তাৰমানে 4y পৰা 3 মাইনাছ কৰা হৈছে তো আমাৰ ফাৰ্ষ্ট কাম হৈছে এই 4y -3 যোনটো আছে ইকুৱেলছ টু 9 এইটো আমাক দিয়া গৈছে এই 4y -3 যোনটো আছে এই -3টোক আমি গুচাব লাগিব মিনিংটো এইটো হৈছে ইয়াক আমি +3 কৰি দিম তো আমি যদি লেফ্ট হেণ্ড ছাইডে +3 কৰিছোঁ তো অবভিয়াছলি ৰাইট হেণ্ড ছাইডেও +3 কৰিবই লাগিব তেতিয়াহে এইটো ইকুৱেশ্যনটো বেলেঞ্চ হৈ থাকিব তো আমাৰ ফাৰ্ষ্ট কাম হৈছে এই কনষ্টেণ্ট যোনটো আছে 3 লেফ্ট হেণ্ড ছাইডে কনষ্টেণ্ট এটা আছে 3 সেইটোক আমি গুচাব চেষ্টা কৰিলোঁ তো -3 থকাৰ কাৰণে আমি +3 কৰিলোঁ যদি +3 থাকিলেহেঁতেন তেতিয়া আমি -3 কৰিলোহেঁতেন both sides এতিয়া নেক্সট ষ্টেপত আমাৰ কি হ'ব 4y এতিয়া -3 আৰু +3 এই দুটাটো গুচি যাব মানে কেঞ্চেল হৈ যাব 0 হৈ গ'ল তো 0টো নিলিখিলেও হ'ব ইকুৱেলছ টু এফালে আছে 9 + 3 9 আৰু 3 এড কৰি দিলে আমি কি পাম 12 পাই যাম And once you simplify this, you get 4y is equal to 12. Now because this +3 and -3 cancel out, we are left with only variable terms on one of the sides and constant terms on the other side. And that was exactly the strategy. তো এতিয়া আমি কি কৰিলোঁ এই এটা ষ্টেপ কৰিলোঁ এই ষ্টেপটো কৰাৰ পিছত আমাৰ কি হ'ল লেফ্ট হেণ্ড ছাইডে ভেৰিয়েবল থাকি গ'ল অলটো এটা কনষ্টেণ্ট মাল্টিপ্লাই হৈছে সেইটো ইমান প্ৰব্লেম নকৰে মাল্টিপ্লাই থাকিলে আমি ইজিলি গুচাব পাৰোঁ তো আমি কি কৰিলোঁ আমি আইচলেট কৰিলোঁ y ইফালে আৰু আইচলেট কৰা আমি কালেক্ট কৰিলোঁ ভেৰিয়েবল প্ৰথমতে তাৰপিছত আৰু কনষ্টেণ্টখিনি আমি লৈ গ'লোঁ এইটো ছাইডে ৰাইট হেণ্ড ছাইডে So when we said we want to add 3 on both the sides, there are few people who like to do the same thing but call it transposing of the number. And what they do is that they basically see that this -3 has traveled to the other side and changed its sign. So if we just look at this particular equation, you see that it's 4y is equal to 9 plus 3. So what really has happened is that this -3 তো এতিয়া আমি মেইন আমাৰ যোনটো টপিকটো হয় সেইটোলৈ আহি যাওঁ যোনটো আছিলে ট্ৰান্সপ'জিং অফ এ নাম্বাৰ ইন এন ইকুৱেশ্যন একচুৱেলি ট্ৰান্সপ'জিং অফ এ নাম্বাৰটো কি হয় আমি এই যোনটো ষ্টেপটো ল'লোঁ 4y -3 + 3 = 9 + 3 য'ত আমি 3টো গুচাই দিলোঁ এইটো নকৰি পেলাই আমি ডাইৰেক্টলি এনেকুৱাও কৰিব পাৰিলোঁ যে 4y -3 = 9 আছে
তো এইফালে কি আছে আমাৰ -3 আছে আমাকতো গুচাব লাগিছিল এই -3টো আমি কি কৰিব পাৰোঁ এই -3টোক যদি আমি ইকুৱেল চাইনৰ ইটো ফালে লৈ আহোঁ যেনেকৈ লেফ্ট ছাইডৰ পৰা ৰাইট ছাইডত লৈ আহোঁ তেনেহ'লে এই -3টো চেঞ্জ হৈ পেলাই হৈ যাব +3 -3টো এইটো মুভ কৰিলে এইটো ট্ৰান্সপ'জ কৰা বুলি ক'ব আৰু যেতিয়া ই মুভ কৰিলে এইখিনি পৰা গুচি যাব তো ঘূৰি পকি দেখি দিলে 4y = 9 + 3 12 চেম টু চেম দিলে তো এইটোৱে এটা ডিফাৰেণ্ট টেকনিক হয় যোনটোক আমি ট্ৰান্সপ'জিং অফ এ নাম্বাৰ বুলি কওঁ its sign, and this travel of the number along with its sign change is known as transposing. So we will do the same thing. We will just choose to transpose the number. So if we choose to transpose this -3, what will happen is that 4y will remain on the left hand side, and on the right hand side we will have 9, and this -3 has traveled from here to the right hand side, it has become +3. তো আমাৰ যোনটো অৰিজিনেল ইকুৱেশ্যন আছিলে 4y - 3 = 9 তো আমি কি কৰিম 4yটো ৰাখিলোঁ ইয়াক একো নকৰিলোঁ বাট -3টো আমি ৰাইট ছাইডলৈ ট্ৰান্সপ'জ কৰিলোঁ তো -3 হৈ যাব +3 9 + 3 ঠিক আছে অ'কে যদি মই এটা আৰু এটা অল্টাৰনেটিভ এক্সাম্পল এটা দিওঁ যদি আমি 4y + 3 থাকিলেহেঁতেন তেনেহ'লে সেইটো কেছত কি হ'ব a + 3টোও ট্ৰান্সপ'জ কৰিব পাৰিম সেইটো কেছত কিন্তু কি হৈ যাব 9 -3 হৈ যাব বিকজ লেফ্ট ছাইডে +3 আছিলে ট্ৰান্সপ'জ হোৱাৰ লগে লগে চাইন চেঞ্জ হৈ যায় -3 হৈ যায় And that's how we will write the next step of the equation, and you get again 4y = 12, from where you can solve the equation. Let us see how we can directly transpose some numbers. So let's say we have 8p plus 11 = 20. Now here, to solve this equation again, we have to collect variables on one of the sides, and we just want to keep 8p on the left hand side, and then we will choose to transpose this term on the right hand side. So if we choose to transpose that, we will keep 8p on the left, and while transposing to the other side, we'll write 20, and then this +11 becomes -11, and so this +11 while transposing has become -11, and that's what we have written on the other side. Transposing can happen from right to left as well. We can take that kind of an example too. তো ইয়াতে আমি ট্ৰান্সপ'জিংটো কৰিলোঁ তাৰপিছতো বাকীখিনি কাম একেবাৰে চিম্পল 4y = 9 + 3 হৈ গ'ল 12 দেন আমাক যিহেতু y ওলাব লাগে আমি কি কৰিম বহুত ছাইডেৰে 4ৰে ডিভাইড কৰিব লাগিব বিকজ y লগত 4 মাল্টিপ্লাই হৈছে তো এইফালে থাকিব y আৰু 12 / 4 হৈ যাব 3 এইটোৱে হৈ যাব ইয়াৰ চলিউশ্যন ঠিক তেনেকৈ ইয়াতে আৰু এটা এক্সাম্পল লৈছে যোনটো হৈছে 8p + 11 = 20 তো আমাৰ কি আছে আমাৰ ফাৰ্ষ্ট কাম হৈছে আমি একেলগে ৰাখিব লাগিব ভেৰিয়েবলটো তাৰমানে 8pটো ইয়াতে ৰাখিব লাগিব 11টোক আমি এইফাললৈ লৈ আহিব লাগিব তো 8p হৈ যাব = +11 আছে 22টো আছে যেনেকৈ আছে তেনেকৈ থাকক +11 যদি এইফালে লৈ যাওঁ এইটো হৈ যাব -11 তো তাৰমানে আমাৰ 8p হৈ যাব = 20 - 11 হৈ যাব আমাৰ 9 তো আমাক যিহেতু কি লাগে হেৰি লাগে পিহে লাগে তো আমি কি কৰিব লাগিব বহুত ছাইডছ 8ৰে ডিভাইড কৰিব লাগিব তো আমি এইফালে পাই যাম p আৰু এইফালে থাকি যাব আমাৰ 9/8 এইটোৱে হৈ যাব আমাৰ আনচাৰ as well. We can take that kind of an example too. So let us say we have 12 = 3x - 6. So we have to keep variables on the right hand side. So তো ট্ৰান্সপ'জ আমি অকল লেফ্ট ছাইডৰ পৰা ৰাইট ছাইডলৈ নহয় আমি ইভেন ৰাইট ছাইডৰ পৰা লেফ্ট হেণ্ড ছাইডলৈ লৈ আনিব পাৰিম যেনেকৈ 12 = 3x - 6 চ' লেটছে মই 3xটো ইয়াতে ৰাখিব বিচাৰিছোঁ ৰাইট হেণ্ড ছাইডত বাট এই -6টোক মই লেফ্ট হেণ্ড ছাইডলৈ লৈ যাব বিচাৰোঁ তো তেনেহ'লে কি কৰিব লাগিব ইকুৱেল চাইনটো আছে এইফালে 12 আছে আৰু এইফালে 3x আছে এই -6টো যদি আমি এইফাললৈ লৈ আহোঁ তেনেহ'লে ই হৈ যাব +6 তো 12 + 6 হৈ গ'ল আমাৰ 18 আৰু এইফালে হৈ গ'ল 3x তো আমি 3ৰে ডিভাইড কৰি দিম বহুত ছাইজ তো এইটো হৈ যাব 6 = x or আমি ক'ব পাৰোঁ x = 6 So we will choose to transpose -6 to the other side. So while doing that, this -6 will change into +6, and so we'll write +6 + 12 = 3x, and this becomes 18 = 3x. Not just that, we can also transpose the term containing the variable as well. Let us see how. So let's say we have 7x = 4x - 12. Now in this, we see that there are two variable terms, and in order to collect
variable terms on one of the sides, we will choose left hand side for the variable collection. এতিয়া অকল কনষ্টেণ্টে নহয়, ইভেন আমি ভেৰিয়েবলবোৰকো ট্ৰান্সপ'জ কৰিব পাৰোঁ। তো আমাক দিয়া গৈছে 7x ইকুৱেলছ টু 4x মাইনাছ 12। তো এতিয়া লেফ্ট হেণ্ড চাইডে আছে 7x, ৰাইট হেণ্ড চাইডেও আছে x, তাৰমানে 4x আছে একচুৱেলি। তো ইয়াতো এটা ভেৰিয়েবল আছে, এইফালেও ভেৰিয়েবল আছে, বাট আমিতো জানো আমি কি কৰিব লাগিব, কম্বাইন কৰিব লাগিব ভেৰিয়েবল। তাৰমানে কি এই 4xটোতো আমি কি কৰিব লাগিব, লেফ্ট হেণ্ড চাইডলৈ লৈ আনিব লাগিব। কোনো প্ৰব্লেম নাই, এইটোকো আমি লৈ আনিব পাৰিম। 7x অলৰেডি আছে, এইটো কি হৈছে, একো লিখা যদি নাই তেনেহ'লে এইটো একচুৱেলি প্লাছ 4x হয়। তো প্লাছ 4xক যেতিয়া আমি লৈ আনিম লেফ্ট হেণ্ড চাইডলৈ, এইটো কি হৈ যাব, মাইনাছ 4x হৈ যাব ইকুৱেলছ টু, আৰু ইফালে থাকি গ'ল মাইনাছ 12। কেয়াৰফুল, ইয়াতে মাইনাছ 12 হ'ব, প্লাছ 12 নহয়। কিন্তু এতিয়া 7x মাইনাছ 4x এনেকৈ মনত ৰাখিলে হ'ল। 7টা আপেল আৰু তাৰ পৰা 4টা আপেল মাইনাছ কৰি দিলোঁ, তো থাকিবগৈ 3টা আপেল। তো 7x মাইনাছ 4x 3x হ'ব ইকুৱেলছ টু মাইনাছ 12। আমাক কি লাগে, আমাকতো x লাগে, তো আমি কি কৰিব লাগিব, 3ৰে ডিভাইড কৰিব লাগিব। 3x ডিভাইডেড বাই 3 হৈ গ'ল আমাৰ x ইকুৱেলছ টু মাইনাছ 12 ডিভাইডেড বাই 3 হৈ গ'ল মাইনাছ 4। Let's move this 4x to the left hand side, and while transposing the 4x to the left hand side, we will change its sign. So we will write 7x, the 4x becomes minus 4x, an equal sign, and then minus 12, and the equation then becomes 3x is equal to minus 12. So basically moving a number or a variable from one side to the other side by changing its sign is called transposing of the number or a variable. তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। তো আমি শিকিলোঁ এটা ইম্পৰ্টেণ্ট কনচেপ্ট, ট্ৰান্সপ'জিং মানে কি হয়। তো ট্ৰান্সপ'জিং হৈছে আমি লেফ্ট হেণ্ড চাইডৰ পৰা ৰাইট হেণ্ড চাইডলৈ কনষ্টেণ্ট হ'ব পাৰে বা ভেৰিয়েবল হ'ব পাৰে, এইটোক লৈ যাব পাৰোঁ। জাষ্ট এইটো মনত ৰাখিলেই হ'ল যে যদি আমি লৈ গৈ আছোঁ লেফ্ট চাইডৰ পৰা ৰাইট চাইড, তো ৰাইট চাইডৰ পৰা লেফ্ট চাইড ডাজ নট মেটাৰ, যোনফালে যাওঁ ডাইৰেকশ্যন চেঞ্জ হ'ব পাৰে, বাট ডাইৰেকশ্যন চেঞ্জ হোৱাৰ লগে লগে আমাৰ কি হৈ যাব, যদি প্লাছ আছিলে লেফ্ট হেণ্ড চাইডে তেনেহ'লে ৰাইট হেণ্ড চাইডলৈ যোৱাৰ পিছত মাইনাছ হৈ যাব, আৰু যদি ৰাইট হেণ্ড চাইডৰ পৰা লেফ্ট হেণ্ড চাইড তেতিয়াও ইয়াৰ চাইনটো চেঞ্জ হ'ব, মাইনাছ হ'লে প্লাছ হৈ যাব, প্লাছ হ'লে মাইনাছ হৈ যাব। তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো। চি ইউ ইন দ্য নেক্সট ছেশ্যন। থেংক ইউ।